हेलो फ्रेंड्स मोर चेनेल स्वागतम जनाइছোঁ মই আজি এই ব্লাউজটোৰ কেনেদৰে কাটিং ষ্টিচিং আৰু ফিটিং কৰিলোঁ সেইটোৱে দেখাম এই ভিডিঅ'টোৰ জৰিয়তে গতিকে ভিডিঅ'টো শেষলৈকে চাব ফিটিং পাৰফেক্ট হ'লে ইয়াৰ ফিনিশিংও ভাল হয় এটা কাটিং কৰিবলৈ এটো হল মেইন কাপোৰ আৰু এটো লাইনিঙৰ কাপোৰৰ ওপৰত প্ৰথমতে কাটিং কৰিম এই ভিডিঅ'টো চোৱাৰ পিছত আপুনি যিকোনো সাইজৰ ব্লাউজৰ কাটিং ডাইৰেক্ট কাপোৰৰ ওপৰতে কৰিব পাৰিব প্ৰথমতে এডাল চিনটানি সমান কৰি লম এটা ব্লাউজটো যিমান লেন্থ লাগে তাত 1 ইঞ্চ প্লাস কৰি লব মই 14 ইঞ্চৰ মাৰ্কিং কৰিছো এটো 13 ইঞ্চৰ ৰেডি হ'ব এটো ডিপ নেকত বনাম সেই কাৰণে লম শোল্ডাৰ 5 ইঞ্চ 32 চেষ্টৰ বাবে 36 লগে 5 ইঞ্চ ল'ব পাৰিব শোল্ডাৰ এটা চেষ্টৰ চাৰিভাগৰ এভাগ ল'ব চেষ্ট 32 চাৰিভাগৰ এভাগ 8 ইঞ্চ লৈছো আপোনাৰ যিমান হয় তাৰ চাৰিভাগৰ এভাগ কৰি ল'ব वेस्टर साइड भागर एभाग ललो और 1 इंच बैक डार्टर বাবে और 1.5 इंच मार्जिনৰ বাবে ললো যিমান ওয়েস্ট হয় তাৰ সাইড ভাগ এভাগ লৈ লব এতিয়া ফালে হাফ ইঞ্চ বেকা কৰি দি দিম কাৰণ এটো ডিপ নেকত বনোৱা হ'ব শোল্ডাৰ আৰ্ম হোল কম আছে সেই কাৰণে এনেকৈ বেকা কৰি দিলে আৰ্ম হোলৰ শেপটো ভাল আহে এতিয়া নেকটো বুজি ৰাখিছো 2 ইঞ্চ নেক লেন্থ ৰাখিছো 9 ইঞ্চ আৰু তলফালে বহলটো ৰাখিছো 2.5 ইঞ্চ एक मैं राउंड शेप दी दिम अपनी जिकोनो शेप দিব পাৰিব তেফলে অকনমান ডাউন কৰিম ডিপ নেকৰ সাইডে ডাউন কৰা হয় তাৰপিছত বেক পাৰ্টটো কাটিং কৰি ললো এতিয়া ফ্ৰন্ট পাৰ্টটো কাটিং কৰিম প্ৰথমতে চেইন টানি সমান কৰি লম এটো পিনচাৰ্জ কাটত বনাম সেই কাৰণে হাফ ইঞ্চ এক্সট্ৰা লম ফ্ৰন্ট পাৰ্টত আৰু এফালে হুক আৰু কাজপট্টিৰ বাবে হাফ ইঞ্চ এক্সট্ৰা ৰাখিম ते बैक पार्ट तो এই ডল চিনৰ পৰা এনেকৈ বহাই দিম তাৰ পিছত সেম টু সেম ড্ৰ কৰি লম এতিয়া নেক টু লেন্থ ৰাখিছো ফ্ৰন্ট নেক টু লেন্থ 6.5 ইঞ্চ আৰু ইফালে 2.5 ইঞ্চ ৰাখিছো বহলটো আৰ্ম হোলৰ চিন কেইডাল টানি ললো या राउंड शेप दिलो আপুনি যিকোনো শেপ দিব পাৰিব এতিয়া বাস পইণ্ট লম 10 ইঞ্চ এফালে হাফ ইঞ্চ বাদ দি 3 ইঞ্চ ৰাখিছো এফালে ৰাখিছো 3.25 ইঞ্চ এনেকৈ সিধা কৰি ললো এতিয়া পিনচেস লাইন ড্ৰ কৰি দিম এফালে 1.5 ইঞ্চ ৰাখিছো লেন্থ ৰাখিছো 2 ইঞ্চ শেপটো মিলাই দিলো যিকোনো সাইজতে এনেকৈ কৰিব পাৰিব আপুনি এফালে 1.5 ইঞ্চ এক্সট্ৰা লম এফালে 1 ইঞ্চ লম তাৰপিছত এনেকৈ মিলাই দিলো আৰু এইটো হাফ ইঞ্চটো এফালে সমান কৰি দিম তাৰপিছত ফ্ৰন্ট আৰ্ম হোলৰ শেপ দিলো হাফ ইঞ্চ ভিতৰৰ ফালে এইটো কাটিং নকৰো এতিয়া যেতিয়া ষ্টিচিং কৰিম তেতিয়াহে কাটিং কৰিম ফ্ৰন্ট পাৰ্টটোৰ কাটিং কৰি ললো প্ৰথমতে পিনচেস লাইনত কাটিং কৰিম তাৰপিছত ইয়াৰ শেপটোত কাটিং কৰিম এই ভিডিঅ'টোত সকলোখিনি মই কাটিং আৰু ষ্টিচিং সকলোখিনি কেনেকৈ কৰিব লাগে বিতংভাৱে দেখাইছো ভিডিঅ'টো শেষলৈকে চাব এফালে জইনটো খুলি লম এতিয়া স্লিভছৰ কাটিং কৰিম ওপৰফালে ফল্ডেড সাইড তলফালে ওপেন সাইড স্লিভছ টু লেন্থ যিমান লাগে লৈ লব মই ইয়াত 9 ইঞ্চ ৰাখিছো এটো 8 ইঞ্চৰ ৰেডি হ'ব তে স্লিভ টু ডাউন কৰিম 2.5 ইঞ্চ তে স্লিভছৰ শেপ দিবলৈ আৰ্ম হোলটো মেজাৰমেন্ট কৰি লম ইয়াৰ পৰা ফিটিং লাইনৰ লগে যিমান পালো হেতু এনেকৈ লৈ লম ইয়াৰ পৰা ইয়ালৈকে তাৰপিছত ইয়াৰ পৰা এনেকৈ শেপ দি দিম এফালে 2 ইঞ্চ এক্সট্ৰা লম স্লিভছ ৰাউণ্ড 10 হয় তাৰ হাফ ললো 5 ইঞ্চ আৰু 1.5 ইঞ্চ মাৰ্জিন ৰাখিছো কাটিং কৰি ললো ইয়াত চেণ্টাৰৰ এটা সৰু কাট লগাম
চাৰিওফালে হাফ ইঞ্চৰ শ্বেপ দিম। এতিয়া দুটা পাৰ্ট উলিয়ালোঁ, লৈ ফ্ৰণ্ট চাইডৰ যিটো স্লিভছৰ শ্বেপ দি দিলোঁ। এতিয়া বেক নেকটোৰ কাটিং কৰি ল'ম। তাৰপিছত মেইন কাপোৰৰ ওপৰত কাটিং কৰি ল'লোঁ। এইটো বেক পাৰ্ট, এইটো প্ৰিন্সেছ পাৰ্ট হয়, এইটো স্লিভছৰ পাৰ্ট হয়। তাৰপিছত এইকেইটা প্ৰিন্সেছ পাৰ্ট হয়। এতিয়া ষ্টিচিং কৰিম। প্ৰথমতে বেক পাৰ্টটো ষ্টিচিং কৰিম। বেক পাৰ্টটো এনেকৈ মেলি লৈ ওলোটা ছাইডৰ ওপৰত লাইনিঙৰ কাপোৰটো দি দিম। তাৰপিছত এনেকৈ গোটেই নেক ৰাউণ্ডটো আৰু বাকী ছাইডখিনি এটাচ কৰি ল'ম। প্ৰথমতে পিন লগাই চিকিউৰ কৰি ল'লোঁ। এতিয়া যিখিনি এক্সট্ৰা হয় সেইখিনি কাটি উলিয়াই দিম। এনেকৈ ছাইডৰখিনিও কাটি ল'লোঁ। এতিয়া এনেকৈ ডাৰ্ট লগাম। ডাৰ্টৰ লেন্থ 4 ইঞ্চ ৰাখিছোঁ, তলৰফালে হাফ ইঞ্চ ৰাখিছোঁ। ডাবল চিলাই লগাইছোঁ। তাৰপিছত এইটো আৰু এনেকৈ দি দিম। দুইটা ডাৰ্ট লগালোঁ। এতিয়া কমৰ পট্টি লগাম। চিধা ছাইডৰ ওপৰত এনেকৈ ৰাখি 1.5 ইঞ্চৰ এইটো পট্টি হয় বহলটো, আৰু লেন্থটো যিমানখিনি প্ৰয়োজন সিমানখিনি লৈ লৈছোঁ। এনেকৈ প্ৰথমতে চিলাই লৈছোঁ, লৈ এতিয়া চিধা কৰি ইয়াৰ পৰা এটা চিলাই কৰিম। তাৰপিছত এনেকৈ ডাবল ফল্ড কৰি ওলোটা চাইডলৈ দি চিলাই এটা লগাই ল'ম। এতিয়া প্ৰিন্সেছ পাৰ্ট দুটা এটাচ কৰিম। এনেকৈ মুখামুখিকৈ ৰাখি লৈছোঁ। প্ৰথমতে ওলোটা ছাইডৰ ওপৰত লাইনিঙৰ পিচ দুটা ৰাখি প্ৰথমতে চবফালে চিলাই লগাই লৈ এটাচ কৰি ল'ম। এনেকৈ দুইটা পাৰ্ট এটাচ কৰিম। তাৰপিছত এই দুটা পাৰ্টো এনেকৈ মুখামুখিকৈ ৰাখিলোঁ। তাৰপিছত এনেকৈ চিলাই লগাই এটাচ কৰি ল'ম। তাৰপিছত স্লিভছকেইটা এটাচ কৰিম। প্ৰথমতে চিধা ছাইডৰ ওপৰত এনেকৈ ৰাখি প্ৰথমতে এটা চিলাই কৰি ল'ম কাষত। তাৰপিছত এনেকৈ চিধা কৰি ইয়াৰ ওপৰত এটা চিলাই কৰিম। স্লিভছৰ লাইনিংটো চিধা ছাইডৰ ওপৰত ৰাখিছিলোঁ, ৰাখি এনেকৈ চিলাই মাৰি দিলোঁ। এতিয়া তাৰপিছত এনেকৈ বেক ছাইডলৈ দি দিম কাপোৰটো। তাৰপিছত কাষত এটা চিলাই কৰি ল'ম। তাৰপিছত বাকীখিনি ছাইড চিলাই কৰি এটাচ কৰি ল'ম। তাৰপিছত এনেকৈ সমান কৰি চাম, যদি কিবা অসমান থাকে তেনেহ'লে কাটি সমান কৰি ল'ম। তাৰপিছত এটা প্ৰিন্সেছ পাৰ্ট দুটা প্ৰথমতে এটাচ কৰিম। ইয়াৰ পৰা এইটো পাৰ্ট ওলোটা কৰি দিলোঁ আৰু তলৰ ছাইডৰ পৰা প্ৰথমতে এটাচ কৰিম। এনেকৈ মই ডাবল চিলাই কৰি ল'লোঁ। তাৰপিছত এইটো কাজপট্টিৰ বাবে 5 ইঞ্চ এইটো বহল কাপোৰ লৈছোঁ। ডাবল ফল্ড কৰি লৈছোঁ। প্ৰথমতেই ওলোটা ছাইডলৈ এনেকৈ চিলাই লৈছোঁ। তাৰপিছত চিধা কৰি ইয়াৰ পৰা এটা চিলাই কৰি দিম। তাৰপিছত এইটো চিধা ছাইডলৈ আনি এটা চিলাই কৰি দিম। এইটো 1 ইঞ্চিমানৰ পট্টি হৈ যাব।
হুক আৰু কাজপট্টি আপুনি যিকোনো চাইডে লগাব পাৰে আপোনাৰ সুবিধা অনুসৰি। তাৰপিছত ইয়াতে মই ইফালে কমৰ পট্টি লগাইছোঁ, 1.5 ইঞ্চ বহল কাপোৰ হয় চিটা চাইডৰ লৈ। এইটো চিধা কৰি ইয়াৰ পৰা এটা চিলাই কৰি ল'ম। তাৰপিছত এনেকৈ ডাবল ফল্ড কৰি উল্টা চাইড লৈ দি চিলাই এটা কৰি ল'ম। এনেকৈ ভিডিঅ'ত দেখুওৱা ধৰণে কৰিলে আপোনাৰ ফিটিং ভাল হ'ব। এইটো পাৰ্ট ৰেডি হ'ল, আনটো পাৰ্ট ৰেডি কৰিলোঁ। এনেকৈ এইটো পাৰ্টত হুক পট্টি লগাম। এইটো ডাবল ফল্ড কৰি 2 ইঞ্চৰ বহল কাপোৰ হয়। এইটো এনেকৈ চিলাই কৰি ল'লোঁ। তাৰপিছত এনেকৈ চিধা কৰি ইয়াৰ পৰা এটা চিলাই কৰি ল'ম। তাৰপিছত এইটো ওলোটা চাইড লৈ দি ইয়াৰ ওপৰত চিলাই কৰি ল'ম। এতিয়া কমৰ পট্টি তেনেদৰে লগাম যেনেদৰে আনটো পাৰ্টত লগাইছিলোঁ। তাৰপিছত এইটো বেক পাৰ্টৰ ওপৰত ফ্ৰণ্ট পাৰ্ট দুটা এনেকৈ ওলোটাকৈ ৰাখি দিলোঁ। তাৰপিছত সমান হয় নহয় চালোঁ। যদি সমান নহয় তেনেহ'লে কাটি সমান কৰি ল'ব লাগিব। দুইটা পাৰ্ট সমান আছে আৰু ওপৰফালে চল্ডাৰ দুটা এটাচ কৰিম। এইটো পাৰ্টৰ ওপৰত আনটো পাৰ্ট এনেকৈ ৰাখিম, ৰাখি চল্ডাৰ দুটা এটাচ কৰি ল'ম। এটা ডাবল চিলাই লগাইছোঁ। তাৰপিছত এনেকৈ চিধা কৰি ল'লোঁ। লৈ স্লিপছ এটাচ কৰিম। স্লিপছৰ চেণ্টাৰত এইটো বাহুটো মিলাই লৈ প্ৰথমতে এফালৰ চিলাই লগাই ল'ম। এইটো চাইডৰ চিলাই লগালোঁ, আনটো চাইডৰ এনেকৈ এফালৰ পৰা চিলাই লগাম এইফাললৈকে। তাৰপিছত ডাবল চিলাই লগাম। তেনেদৰে দুইটা স্লিপছ মই এটাচ কৰি ল'লোঁ। এতিয়া নেক ৰেডি কৰিব লাগিব। প্ৰথমতে এনেকৈ সমান কৰি চাম, যদি কিবা আগা পিছা আছে তেনেহ'লে কাটি সমান কৰি ল'ব লাগিব। নেকত পাইপিং লগাবৰ কাৰণে এইটো মই অৰে পট্টি লৈছোঁ, 1.5 ইঞ্চ বহল হয়। প্ৰথমতে গোটেই ৰাউণ্ডটো চিলাই লগাই ল'ম। এনেকৈ চিলাই লগাই ল'লোঁ পট্টিটো। তাৰপিছত অলপ অলপ এক্সট্ৰা আছিল সেইখিনি কাটি সমান কৰি ল'ম। তাৰপিছত সৰু সৰু কাট লগাম গোটেই নেকটোত। তাৰপিছত এনেকৈ কৰিম, হাতেৰে প্ৰেছ কৰিম আঙুলিৰে। তাৰপিছত সৰু অকণমান পট্টি এটা বনাই ইয়াৰ পৰা এটা চিলাই কৰি ল'ম। এনেকৈ গোটেই ৰাউণ্ডটোত চিলাই লগাই ল'ম। ভিডিঅ'টো চাই পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি আপুনি চেনেলটো নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তাৰপিছত পিছফালৰ যিখিনি এক্সট্ৰা পট্টি হয় সেইখিনি কাটি উলিয়াই দিম। তাৰপিছত এনেকৈ ফল্ড কৰিলোঁ। তাৰপিছত বাকীখিনি এনেকৈ ফল্ড কৰি গোটেই ৰাউণ্ডটো চিলাই লগাই ল'ম। এনেকৈ কৰিলে একেবাৰতে ফিনিচিঙত নেকটো ৰেডি হৈ যায়। তাৰপিছত এইফালে বাঢ়ি থকাখিনি এনেকৈ ভিতৰলৈ সোমাই দি ফল্ড কৰি দিলোঁ। তাৰপিছত এইখিনিলৈকে এনেকৈ চিলাই আনি পক্কা কৰি দিম। এয়া একদম ফিনিচিঙত নেকটো ৰেডি হৈ গৈছে। এতিয়া এনেকৈ বেক পাৰ্টৰ ওপৰত ফ্ৰণ্ট পাৰ্টটো এনেকৈ ৰাখি দিম, চেণ্টাৰত চেণ্টাৰ মিলাই এইটো এনেকৈ ৰাখি দিম। এইটো কাজপট্টি হয়, কাজপট্টিটো বহাই ৰাখিম। তাৰপিছত এতিয়া ফিটিঙৰ চিলাই লগাবলৈ চিন দি ল'ম। প্ৰথমতে 3টা ছাইডত পিন লগাই ল'ম। এনেকৈ 3টা পিন লগাই ল'লোঁ ছাইডত। এতিয়া এইখিনিৰ পৰা জুখিম, হুক পট্টিটোৰ পৰা পূৰা জুখিম। ৱেষ্টৰ 4ভাগৰ এভাগ ল'ম, আপোনাৰ যিমান হয় তাৰ 4ভাগৰ এভাগ ল'ব। তাৰপিছত চেষ্টৰ 4ভাগৰ এভাগ লৈ ল'ব, যিমান হয় সিমান লৈ ল'ব। এনেকৈ মই 18 ইঞ্চ ৰাখিছোঁ আৰু ৱেষ্ট 27 তাৰ 4ভাগৰ এভাগ 7 ইঞ্চ ৰাখিছোঁ আৰু স্লিপছ ৰাউণ্ড 10 হয় তাৰ হাফ ৰাখিছোঁ 5 ইঞ্চ। এনেকৈ মিলাই দিলোঁ পইণ্টটো। ইয়াতে ফিটিঙৰ চিলাই লগোৱা হ'ব। তাৰপিছত এইফালে কাজপট্টি আছে, কাজপট্টিটো এৰি জুখিব লাগিব। এইখিনিৰ পৰা ৱেষ্টৰ 4ভাগৰ এভাগ ল'ম, তাৰপিছত চেষ্টৰ 4ভাগৰ এভাগ লৈ ল'ম। এনেকৈ মিলাই দিলোঁ।
তাৰপিছত স্লিভছ ৰাউণ্ডৰ হাফ লৈ ল'ম, এনেকৈ মিলাই দিলোঁ, এনেকৈ চিধা কৰি ল'লোঁ। ইয়াতে ফিটিঙৰ চিলাই লগা হ'ব। তাৰপিছত হাফ ইঞ্চি দূৰে দূৰে আৰু এটা চিলাই লগা হ'ব। তেনেদৰে ফিটিঙৰ চিলাই লগাৰ পাছত এয়া হ'ল ফাইনেল লুক। ইমান ধুনীয়া পফ আহিছে, একদম ফিনিচিঙো ইয়াৰ ভাল, ফিটিঙো ভাল হয়। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।